ঐতিহ্য আৰু পৰম্পৰাৰ সংমিশ্ৰণত যুগ যুগ ধৰি ৰূপায়ণ হৈ অহা শ্ৰীকৃষ্ণৰ আত্মিক প্ৰেমৰ অন্যতম প্ৰতিভূস্বৰূপ ৰাস মহোৎসৱত উখল মাখল হৈ পৰিছে নদীদ্বীপ মাজুলী। আত্মা আৰু পৰমাত্মাৰ মিলনৰ জৰিয়তে বিষয় বাসনাহীন প্ৰেমক অন্তহীনভাৱে প্ৰতিফলিত কৰা ৰাসোৎসৱৰ প্ৰস্তুতিত ব্যস্ত হৈ পৰিছে মাজুলীবাসী। দেশী বিদেশী পৰ্যটকৰ অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু ৰাস মহোৎসৱ উপলক্ষে প্ৰতিবছৰৰ দৰে এইবাৰো আগমন ঘটিছে পৰ্যটকসকলৰ। 1842 চনতে মাজুলীৰ দক্ষিণপাট সত্ৰৰ ত্ৰয়োদশগৰাকী অধিকাৰ বাসুদেৱ গোস্বামীয়ে ৰাস পূজাৰ লগত সংগতি ৰাখি ৰাসৰ নাট অভিনয় আৰম্ভ কৰিছিল। কালক্ৰমত তেতিয়াৰ পৰা 170 বছৰে পৰম্পৰা অক্ষুণ্ণ ৰাখি ৰাস উৎসৱ বৰ্তমান মহোৎসৱলৈ ৰূপান্তৰিত হৈছে। 1953 চনত সত্ৰৰ মজিয়াৰ পৰা মঞ্চলৈ ৰাসলীলা উলিয়াই অনাৰ উপৰিও সহ অভিনয়ৰ পাতনি মেলে গড়মূৰ সত্ৰৰ প্ৰয়াত অধিকাৰ পীতাম্বৰ দেৱগোস্বামীৰ নেতৃত্বতে। আপোনালোকক স্ক্ৰীণত যি দৃশ্য দেখুৱাইছোঁ সেয়া ঐতিহ্যমণ্ডিত এয়া গড়মূৰ এলেকাৰ ৰাসোৎসৱৰ কিছু নান্দনিক দৃশ্য আৰু 11, 12, 13 এই তিনিদিনীয়াকৈ যি ৰাসোৎসৱ মাজুলীত উদযাপন কৰা হৈছে। প্ৰথম দিনা কাৰ্যসূচীতে মুখ্যমন্ত্ৰী মহোদয়ে উদ্বোধন কৰিব আৰু আহকচোন চাবলৈ মাজুলীৰ এই নান্দনিক পৰিৱেশত এবাৰ বিলীন হৈ চাওক আৰু এই মহোৎসৱৰ এবাৰ যি সোৱাদ সেই উপলব্ধি কৰিবলৈ মাজুলীৰ অৰ্ধশতাধিক যি ৰংগমঞ্চ, গতিকে সেই ৰংগমঞ্চৰ যোগেদি আপোনালোকে এবাৰ এই দৃশ্য উপভোগ কৰিবলৈ পাব। আহক এবাৰ মাজুলীলৈ আহক, চাওকহি এই ৰাসোৎসৱৰ কি নান্দনিক দৃশ্য।